প্ৰথম আহিছে নেকি? বস্তু চাই বগলী জাতৰে হ'ব পাৰে সম্ভৱত। কাজিৰঙাৰ নতুন আলহী নহয়তো নিশ্চয় হয় নেকি? বিদেশৰ পৰিভ্ৰমী চৰাই হ'ব পাৰে। আগেতো দেখা নাই আমি বাৰু তেনেকৈ ন, বগলী প্ৰজাতিৰ হ'ব পাৰে। এই দেচা নাম মজা আৰু খোলা প্ৰজাতিৰ বগলী বুলিয়ে ক'ব লাগিব। এতিয়া আমি প্ৰথম দেখিছোঁ সেয়া বহিখোৱাত আগমন ঘটিছে নতুন আলহী। অৱশ্যে কাজিৰঙাটো প্ৰথম হ'ব পাৰে,